সুপ্রভাত সকলকে আর ওয়েলকাম টু মাই শিবম স্টুডিও আসাম ইউটিউব চ্যানেল আর সকল বন্ধু সকল সকলকে আমি ধেমাজির পৰা সুপ্রভাত জানাইছো আজি আর ধেমাজির সার্কিট হাউসত আমি যাওয়া নিশাটো এইটো কটালো এইটো সার্কিট হাউসতে আমি কটালো আর এতিয়া আমি যাম মুনচেং হোটেললে আমি যাম তাত আমার আজির জুবিনর গানে কি আনে এই শীর্ষক রিয়েলিটি শোর আজি শুভারম্ভণি হব আর অনুষ্ঠানটি পাতিছে এনি ভারত 24 নিউজ চ্যানেলে গতি আহক আপনাদের আমার থাকুক এতিয়া আমি এইটো মোর সেকেন্ড ব্লক গতি আহক আমি সার্কিট হাউসতে আছো আর ভারত স্বাধীনতার আজি 15 আগস্ট আজি ভারত স্বাধীনতার গতি বহুত শুভেচ্ছা আপনাদের জ্ঞাপন করছো স্বাধীনতা দিবসের আর আহক আজির অনুষ্ঠানটি কিমানখিনি দেখাব পড়ো আপনার চেষ্টা করম আর আপনাদের শিবম স্টোরিয়া আসাম ইউটিউব চ্যানেলটি যদি এটা সাবস্ক্রাইব করা নাই তাহলে সাবস্ক্রাইব করে দিব গতি বেল আইকনটি দবাই থ দিব আর বলক ভিডিওটি চাই থাকুক আমি অকমান চাহ খাবলে ওলাই আহিলো চাহ খাবলে ওলাই আহিলো তাত মানে ভাবিলো কি বাহিরত খাই লোক রঙা চাহ পাই যাম বাহিরত ইয়াতে পুলিশ মিলিটারি মস্তি চাহ খাবার কারণে আহিলো এই বনাইছে এইফালে চাহ বনাইছে সার্কিট হাউসত ইয়াতে স্বাধীনতা দিবস পালন করা হয়েছে আজি ভি আই পি আহিব গতি সকল পুলিশ মিলিটারির গেস্ট দিয়ে আছে আর ইয়াতে আমি সরু দোকানত চাহ খাম ইয়াতে রঙা চাহ দিয়ক রঙা চাহর উত্তর দিয়ক চাহ দিয়ক চাহ দিয়ক এখন হোটেল ডকপুং ডকপুঙত আগতে মই থাকি গৈছোঁ দেই ইয়াতে মই প্ৰগ্ৰেম কৰিবলৈ আহিছিলোঁ আহি তাত মই এক ৰাতি মই থাকি গৈছোঁ আৰু ডকপুঙৰ অপজিটতে এইটো আমাৰ চাৰ্কিট হাউচ ইয়াতে এতিয়া আমি আছোঁ যোৱাকালি হয়তো আজি ৰাতিও থাকিম অহাকালি ৰাতিও থাকিম আমি ইয়াতে থাকিব লাগিব আমাৰ গাড়ী তাতে খাৰা হৈ আছে একদম তাতে ঘূৰা ঘূৰি একদম শিৱম চাউন ৰেডি হৈ গ'ল এতিয়া আমাৰ ইয়াতে শ্বুটিং হ'ব ইয়াতে ফ্লেক্সবিলাক লাগি যাব এতিয়ালৈকে লগা নাই আমি আহি পালোঁ আপুনি আহি ইয়াতে ব্ৰেকফাষ্ট কৰি পেলাই ইয়াতে কেণ্ডিডেটে ইয়াতে গাব ইয়াতে ধুনীয়াকৈ ইয়াতে ফ্লেক্স লাগি যাব এইখিনিত ফ্লেক্স লাগি যাব জুবিনৰ গানে কি আনে বুলি ইয়াতে চাউণ্ড এনেকৈ ছেট কৰা হৈছে ধুনীয়া এটা পৰিৱেশ এইটো জেগা আৰু ইয়াতে অডিয়েঞ্চবিলাক সেইবিলাক বহিব ইয়াতে জাজ বহিব ইয়াতে জাজ বহিবলৈ জাজবিলাক এইবিলাক কেমেৰাত এইটো কেমেৰাত আমাৰ কেণ্ডিডেটবিলাক যিবিলাক কম্পিটিটৰবিলাকৰ কাৰণে এইটো কেমেৰা আৰু সেইফালে এটা কেমেৰা আছে এইটো কেমেৰা হ'ব আমাৰ জাজৰ কাৰণে এইটো কেমেৰা এইটো এই কেমেৰাটোৱে অকল জাজখিনিক কাভাৰ কৰিব এনেকৈ আৰু এটা কেমেৰা বাহিৰত আছে আৰু এইটো ধুনীয়া এটা পৰিৱেশ এইটো হলটোত ইয়াতেই হ'ব গোটেই কামখিনি আৰু এইটো বাহিৰৰ এইটো পৰিৱেশ মুনচাং হোটেল এইখন এইটো বাহিৰৰ পৰিৱেশ ধুনীয়াটো এইখন গাড়ী কথা ইয়াতে ৰৈছে আৰু এটা সুন্দৰ পৰিৱেশ ধেমাজিৰ আৰু আকাশখনো বঢ়িয়া ফৰকাল বহুত বৰষুণ দিছিলে তাৰপিছতো এতিয়া বৰ ধুনীয়া হৈ গ'ল এতিয়া ভাল হৈ গ'ল আৰু বতৰ এই জাজৰ পিছফালে এনেকৈ জুবিনৰ গানে কি আনে বুলি এনেকৈ দিয়া হ'ব ডাঙৰ ফ্লেক্স এখন বনা কৰি আছে এইটো ব্যৱস্থা কৰি আছে এতিয়া সকলো কামত ব্যস্ত বাইদেউ কেনেকুৱা আজি আজি প্ৰিপেৰেশ্যন একদম জোৰদাৰ অ' এইটো আঠা লাগি গৈছে নেকি জাপতে মানে আঠা লাগি গৈছে একো নাই আমাৰ গুৱাহাটীৰ ৰাণী চিয়াহীটো এনেও কাঢ়া গতিকে লাগি গৈছে আৰু আঠা গানে কি খানে কেমেৰাত চাউণ্ডে চলি আছে আৰু অকণমান ছেকেণ্ড টাইম কৰিবলগীয়া হৈছে গতিকে আকৌ এবাৰ প্ৰগ্ৰেম ষ্টাৰ্ট কৰাৰ আগে আগে আমি খাবলৈ ল'ম আৰু এতিয়া খাম কিবা কিবি দিম খাম এতিয়া আমি ব্ৰেকফাষ্ট কৰিম তাৰপিছত আমি কামত লাগিম আৰু কামত লাগিব গোটেই দিনটো যুদ্ধ কৰিব লাগিব দিনযোৰা কাৰ্যসূচীৰে গতিকে লাগিব লাগিব আপোনালোকে ভিডিঅ'টো চাই থাকিব মই দেখুৱাই থাকিম মানে যিমানখিনি পাৰোঁ
কিমান আগবাঢ়িছে কাম এতিয়া? আজি কাম মানে কি আৰু, প্ৰাইমেৰী পূজাত আছে, এতিয়া ষ্টাৰ্ট হ'ব আৰু। মানে অডিয়েঞ্চ আজি ফাৰ্ষ্ট ডে অলপ বৰষুণেও ডিষ্টাৰ্ব দিলে, গতিকে আৰু অলপ টাইম লাগিছে। আহি আছে এতিয়া আমি ব্ৰেকফাষ্ট খাই মানে ষ্টাৰ্ট কৰি দিম। ঠিক আছে স্বাধীনতা দিৱস, ভাৰত স্বাধীনতা দিৱস, গতিকে পতাকা উত্তোলন কৰিবৰ কাৰণে অনুষ্ঠানটি ঠিক আৰম্ভ হোৱাৰ আগে আগে, এতিয়াও কম্পিটিশ্যনটো আৰম্ভই হোৱা নাই, আৰম্ভ হোৱাৰ আগে আগে পতাকা উত্তোলন কৰিম বুলি এটা সিদ্ধান্ত লৈছে। আৰু তাৰ কাৰণে আমি একদম হোটেল মুনচেং হোটেলৰ আমি টেৰিচত আহিছোঁ। এইফালে মুনচেং হোটেলৰ মালিক আহি আছে আৰু এইফালে আমাৰ এনিভাৰটৰ মালিক, এইটো আমাৰ গোটেইবিলাক ফেমিলিটো আহিছে, গাৰ্জেনবিলাকো আহিছে ইয়াতে। আৰু আমি ইমান ধুনীয়া এটা পৰিৱেশ বেক কেমেৰা কৰি দেখুৱাই দিছোঁ, ৰ'ব। জাজসকল বহি গৈছে এতিয়া, বহি আৰু এটা আমাৰ চেনেলৰ কাৰণে এখন ফটো লাগে, গতিকে ফটোখনৰ কাৰণে একচুৱেলি এইটোৱে কৰিছে, ফটোৰ কাৰণে এনেকুৱা এটা গেডাৰিং কৰিছে। বিচাৰক মণ্ডলী কেনেকৈ সন্মান জনোৱা হ'ল, এতিয়া বিচাৰক মণ্ডলী বহি আমাৰ চলাই দিব। মনোজ বুঢ়াগোহাঁই, ওপৰত পাঁচজনকে লৈ গৈ আছে আৰু এতিয়া তলত গোটেই কেণ্ডিডেটবিলাক এনেকৈ বহি আছে, ইয়াতে ৰেংটো ইয়াতে হৈ আছে, অডিশ্যনটো যিহেতু ওপৰত হৈ আছে গতিকে ওপৰত পাঁচজনকে এনেকৈ মাতি লৈ গৈ আছে, এতিয়া হোটেলৰে এনেকৈ তলতে গোটেইবিলাক বহি আছে। এতিয়া আমাৰ অনুষ্ঠান চলি আছে, তাৰ মাজতে আকৌ খাবলৈ যাব লাগে, এতিয়া গাড়ী আকৌ উলিওৱা হৈছে, এতিয়া খাবলৈ যাওঁ এটা ব্ৰেক লৈ পেলাই। বলক মানুহবিলাক ক'ত? আৰু এতিয়া আমি খাবলৈ গৈ আছোঁ, গাড়ীত উঠি লওঁ। চলো খানা এতিয়া গোটেই পুৰা পাৰ্টি এতিয়া খাবলৈ আহিছে। মই পৰি যাম দেই, গাড়ীত থিয় হৈ গৈছোঁ, এইবিলাক সকলো কি খাম? জিএমএ নাখালে কেনেকে হ'ব? পেটত লাও পাত, কচু পাত ন, বেছি দূৰ নহয়, আমি আহিয়ে পালোঁ দিয়া আমি ৰখি লৈছোঁ দেই, ইয়াতে খাব লাগিব ভাত, বেছি দূৰত নহয়। চিয়া কিটো চিয়াং, চিয়াং ইয়াৰ নামবিলাক কিয় আনকমন হে, বেলেগ বেলেগ ধৰণৰ নাম, চিয়াং চিয়াঙত এতিয়া খাম আমি, চিয়াঙতে আমি খাব লাগিব, চিয়াঙত এণ্ট্ৰি কৰিম দেই। এইবিলাক খানা ভাল হ'ব দেই, লোকেল খানা হ'ব। আচ্ছা হয়, ইয়াতে চিয়াং। আজি আমাৰ দ্বিতীয় দিনৰ কাৰ্যসূচী, খানাৰ কাৰ্যসূচী, মাছ মই খাম, বাকী ইফালে কি নাই খানাটো কি হ'ব, পৰ্ক নেকি, গাহৰি, মই মাছ খাম, এইবিলাক গাহৰি, মানে মেক্সিমাম গাহৰিয়ে হৈ গ'ল নেকি, মেক্সিমাম গাহৰি, এইবিলাক গাহৰি খাব, এই তেওঁলোক গাহৰি নহয়, গাহৰি খাব আৰু মই মাছ খাম, মই মাছ নহয়, আৰু চাওঁ কি আহে, কেনেকুৱা আহে আঞ্জাটো দেখুৱা। এক প্লেট নেমু টেঙা দিছে আৰু তাৰ দৰঙীয়া, আৰু এইটো অনিয়ন পিঁয়াজ দিছে, অনিয়ন আৰু পিঁয়াজ এটাই বাৰু, আহি গৈছে ন, মই ভিডিঅ' কৰিবলৈ ৰখি আছোঁ,
এই আহি গৈছে মোৰ ফালটো মানে পাপৰ তেলত তেলত ভজা পাপৰ বনাব টাইম নাই আৰু হাতৰ ষ্টাইলটো এইটো চাই বঢ়িয়া কৰি ৰক বেক কেমেৰা আজিৰ খানাত আমাৰ কি কি আছে এইটো কি বা এইটো কল নেকি এইটো কাঁচকল এইটো কিবা অকণমান লেচেৰা ভাজি এইটো অকণমান পটল আৰু দালি এইটো পটলৰ নহয় নহয় ভাত কেৰেলাৰ আঞ্জা আৰু এইটো অকণমান কিবা অকণ অকণ দিয়ে ইয়াতে আঞ্জাবিলাক আমাৰ তাৰ নিচিনা বহুত বহুত নিদিয়ে অকণ অকণ দিয়ে এইটো আকৌ শুকান মাছৰ কিবা নহওক ভাতটো এনেকৈ ধুনীয়াকৈ বৰি কৰিছে এইটো মই ভাঙি দিলোঁ এইটো কিন্তু ডেঞ্জাৰ বনাইছে একদম বঢ়িয়া বনাইছে এইটো এইটো বহুত মাছ দিছে এজনে খোৱা টান কিন্তু অকলে ভগাই মেলি খাব লাগিব এতিয়া আৰু কিবা কিবি আঞ্জা দিলে এইটো এড কৰি দিলে ইয়াতে আৰু অকণমান দিনটোৰ অন্তত আমাৰ এই একদম শেষৰগৰাকী প্ৰতিযোগীয়ে গাই আছে আৰু ইমান ধুনীয়া পৰিৱেশত এইটো হয় সূৰ্য এইফালে গৈছে পশ্চিম দিশত গতিকে সুন্দৰ এই পৰিৱেশত হৈ আছে অনুষ্ঠান সামৰণি মাৰিম আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ কিয় আমাৰ শেষৰগৰাকী প্ৰতিযোগীয়ে গাই আছে আজি দিনটো কেনেকুৱা লাগিলে দিনটো অনুভৱ গ'ল তেখেত আমাৰ মুখ্য কেমেৰামেনে গাটো বেয়া লাগিছে দিনটো এনেকৈ থকা গ'ল অ'কে আপোনালোকে ভিডিঅ'খিনি ইমানখিনি চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ আৰু নেক্সট এইটো 2 নম্বৰ ভিডিঅ' আছিলে আৰু জুবিনৰ গানে কি আনে এই শীৰ্ষক একেবাৰে ফাইনেল অনুষ্ঠানবিলাক গুৱাহাটীত হ'ব অসমৰ প্ৰতিখন দৃষ্টিগতে হোৱাৰ কথা চলি আছে এতিয়া নেক্সট আকৌ ডিব্ৰুগড় তিনিচুকীয়া এইবিলাক আছেই এইটো টুৰটো আপোনালোকে গম পাব নেক্সট টুৰটো চাওঁ কি কৰা যায় আৰু 3 নম্বৰ ভিডিঅ'ত আকৌ লগ পাম নেক্সট ভিডিঅ'ত এই টুৰটোৰ 14-দিনীয়া টুৰৰ 3 নম্বৰ এপিচডত আপোনালোকক লগ পাম তেতিয়ালৈকে ভালে থাকক কুশলে থাকক আৰু শিৱম ষ্টৰী আসাম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আশা থাকিম ধন্যবাদ থেংক ইউ